জীৱনত ভালকৈ থাকিব বিচাৰিলে এটা কাম কেতিয়াও নকৰিবা, কেতিয়াও কাকো অতিৰিক্ত ভাল নাপাবা, কাৰণ এই ভালপোৱাই সুন্দৰ এটা জীৱন ধ্বংস কৰি দিয়ে। সেই ভালপোৱাই সুস্থ এজন মানুহক পাগল বনাই দিয়ে। সেই ভালপোৱাই হাঁহি ধেমালিত থকা এজন মানুহক একেবাৰে নীৰৱ বনাই দিয়ে। এটা কথাত অলপ মন দিবা, তুমি যদি কাৰোবাক মনৰ পৰা ভালপোৱা তেনেহ'লে তোমাৰ মাজত কোনো ধৰণৰ লাজ নাথাকে। তুমি ভালপোৱা মানুহজনক পোৱাৰ বাবে তোমাক যদি সকলোৰে আগত সৰু হ'ব হয়, সেইটো হ'বলৈ অলপো দ্বিধাবোধ নকৰা। তোমাৰ মাজত কোনো ধৰণৰ সংকোচবোধ নাথাকে। যিয়েই নহওক কিয়, তুমি কেৱল তাকেই পাব বিচাৰিবা, কিন্তু শেষ পৰ্যন্ত তুমি তেওঁক নোপোৱা আৰু তুমি জীৱন কটাবা অত্যন্ত কষ্টত। যদি কাৰোবাৰ তোমাক এৰি যোৱাৰ ইচ্ছা থাকে তেনেহ'লে দেখিবা আজোহাত শেষ নহয়। কোনোবাই ঠগ খায় আৰম্ভণিতে আৰু কোনোবাই ঠগ খায় শেষত। মানুহবোৰৰ আজি অৱস্থা বেয়া, পৰি সঁচা প্ৰেম। কোনোবাই তোমাৰ জীৱনৰ পৰা গুচি যোৱাৰ অৰ্থ সঠিক মানুহজন তোমাৰ জীৱনত অহাৰ পথ মুকলি হোৱা। সেয়ে ভুল মানুহৰ কোনো স্মৃতি মনৰ মাজত ৰাখিব নাই, কাৰণ সেই মানুহজনে যিদৰে তোমাক কষ্ট দিছিল তেওঁৰ স্মৃতিবোৰ ঠিক তেওঁৰ দৰে তোমাক কষ্ট দিব সকলো ক্ষণতে। সেয়ে গুচি যোৱা মানুহজনৰ বাবে অফচোচ নকৰি, তেওঁৰ কথা ভাবি নাথাকি, নিজকে অন্য কামত ব্যস্ত ৰাখি জীৱনত আগবাঢ়ি যোৱা। যিজনে কষ্ট দিব জানে তেওঁ কেতিয়াও ভাল পাব নাজানে। ভালকৈ থাকক সঁচা ভালপোৱাবোৰ, সুখী থাকক সঁচা মানুহবোৰ। যদি কোনোবাই সোধে জীৱনত ভালকৈ থকাৰ উপায় কি, মই কওঁ নিজকে লৈ ব্যস্ত থাকা, নিজৰ বাবে যি যি কৰা দৰকাৰ সেইবোৰ অপ্ৰাণ কৰিব চেষ্টা কৰা। অকৰা মানুহক আন কোনোবাই আহি কষ্ট নিদিয়ে। অকৰা মানুহে নিজৰ ভুলৰ বাবে নিজেই কষ্ট পায়, এবং বাৰে বাৰে কষ্ট পায়ো কিয় জানো তেওঁলোকে শিক্ষা নাপায়। বুদ্ধিমান মানুহে কথা কম পাতে, বেছি চিন্তা কৰে। মনত ৰাখিবা, যিটো মাছে মুখ বন্ধ ৰাখে সেইটো মাছ কেতিয়াও বৰশীত লাগি নধৰে। মন বেয়া হ'লে প্ৰথমে যিজন মানুহক ফোন কৰাৰ কথা আপোনাৰ মাথাত আহে তেওঁ আপোনাৰ প্ৰকৃত বন্ধু। কোনেও নাচায় তুমি তেওঁৰ কাৰণে কি কৰিছা, কেৱল মাত্ৰ চায় তুমি তেওঁৰ কাৰণে কি কৰা নাই। এটি পাত্ৰই কলহক এদিন প্ৰশ্ন কৰিলে, তুমি কিদৰে সকলো সময়তে যিকোনো অৱস্থাতে শীতল থাকা? কলহে ক'লে, মই সকলো সময়তে মনত ৰাখোঁ যে মই মাটিৰে তৈয়াৰী আৰু এদিন মাটিতেই মিলি যাম। সেয়ে কিহৰ খং, কিহৰ অহংকাৰ? নিজকে কঠিন জীৱনত অভ্যস্ত কৰা, কাৰণ বিলাসিতা চিৰস্থায়ী নহয়। বেয়া সময়ত নহয়, যিসকলে ভাল সময়ত তোমাৰ কাষত আহি তোমাৰ খবৰ লয়, প্ৰমাণ কৰি চোৱা, তেওঁলোকেই বেছি বিশ্বাসঘাত কৰে। এটা কথা কি জানা, যাৰ চেহেৰা যিমান সুন্দৰ হয় তেওঁ সিমান বেছি অহংকাৰী হয়, আৰু এজন মানুহ যিমান অহংকাৰী হয় তেওঁ সিমান নিষ্ঠুৰ হয়। অলপ অৱহেলাতে হেৰাই যায় কিছু মানুহ, আৰু হেৰাই যোৱাৰ আগতে কোনেও কাৰো মূল্য নুবুজে, কিন্তু যেতিয়া মূল্য বুজাৰ সময় হয় তেতিয়া সেই মানুহজন আৰু নাথাকে। কেতিয়াও এনেকুৱা কাকো নিজৰ পৰা আঁতৰাই নিদিবা যিজনে তোমাক ভাল পায়, যিজনে তোমাক অনুভৱ কৰে, যিজন তোমাৰ প্ৰতি যত্নশীল। আৰু যদি আঁতৰাই দিয়া কোনোবা এদিন নিশা টোপনি ভাঙিলে আকাশৰ ফালে চাই অনুভৱ কৰিবা, তুমি হাজাৰ তৰাৰ মাজত এটি জোনক হেৰুৱাই দিছা। কাকো সহুৱাব নোৱাৰিলে অন্তত কাৰো চকুপানীৰ কাৰণ নহবা, কাৰণ মানুহৰ প্ৰতিটোপাল চকুপানী অভিশাপ হৈ তোমাৰ জীৱনত পৰিব। ৰূপ দেখাই কেতিয়াও সন্মান পোৱা নাযায়, টকা দি কেতিয়াও ভালপোৱা কিনিব পৰা নাযায়।